নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। বুধবাৰৰ দিনা মনে মনে এই ঠাইত ৰাখক এমুঠি চাউল, ভাগ্যত ঘটিব চমৎকাৰ। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক বুধবাৰৰ দিনা কৰিব লগা সেই বিশেষ উপায়টোৰ বিষয়ে। বুধবাৰৰ দিনটো হৈছে ভগৱান গণেশৰ দিন। এইদিনা ভগৱান গণেশৰ পূজা আৰাধনা কৰাৰ লগতে বিশেষ কিছুমান উপায় কৰিলে ঘৰলৈ সুশান্তি আহে, আৰ্থিক সমস্যা দূৰ হয়, লগতে মনোকামনাও পূৰ্ণ হয়। এতিয়া জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায়ৰ বাবে স্নান কৰি ৰঙা বা বগা বস্ত্ৰ পৰিধান কৰি ল'ব। ইয়াৰ পাছত এমুঠি চাউল ল'ব, মন কৰিব যাতে চাউল মুঠি ভঙা নহয়। ইয়াৰ পাছত আপুনি ভগৱান গণেশৰ ফটো বা মূৰ্তিৰ ওচৰত বহি ল'ব আৰু এগচি ঘিউ চাকি লগাব। ভোগ হিচাপে ভগৱান গণেশৰ প্ৰিয় লাডু অৰ্পণ কৰিব। ইয়াৰ পাছত ভগৱান গণেশৰ কপালত ৰঙা তিলক লগাব আৰু নিজৰ কপালটো লগাব। ইয়াৰ পাছত আপুনি লোৱা চাউল মুঠিৰ পৰা অলপ অলপকৈ তিনিবাৰ ভগৱান গণেশৰ চৰণত অৰ্পণ কৰিব আৰু এই মন্ত্ৰৰ 108 বাৰ জপ কৰিব। মন্ত্ৰটো হৈছে ওম গণেশাই নমঃ। ইয়াৰ পাছত ভগৱান গণেশক সেৱা জনাই আপোনাৰ সকলো সমস্যা তথা মনোকামনাৰ বিষয়ে জনাব। ভগৱান গণেশক অৰ্পণ কৰা চাউল মুঠি ৰঙা কাপোৰত বান্ধি গোসাঁই ঘৰতে থৈ দিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰিব, ইয়াৰ ফল নিজে দেখা পাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।